হয় প্রত্যেকজন অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু সমাগত মাজত দুটা দিন বাকি আছে প্রতিজন অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহুলৈ মাজত দুটা দিন বাকি থকা অবস্থাত এতিয়া সকলো ব্যস্ত হৈ পৰিছে হেঁপাহৰ ৰঙালীক আদৰাৰ প্রস্তুতিত সমান্তৰালকৈ অসমীয়া জলপানৰ নির্ভরযোগ্য প্রতিষ্ঠান অসমী জলপানো সাজু হৈছে অসমবাসীক সুস্বাদু তথা স্বাস্থ্যসন্মত বা আমাৰ অসমীয়াৰ যি পৰম্পৰাগত জলপান সেয়া দিবলৈ বৰ্তমান মই উপস্থিত আছো ৰহাৰ পেটবহাৰ অসমী জলপানৰ যিটো নিৰ্মাণখানা বৰ্তমান তাত উপস্থিত আছো সতীৰ্থ হীৰক আছে হীৰকে অসমী জলপানৰ যিটো নিৰ্মাণ ঘৰ বা য'ত জলপানবোৰ প্ৰস্তুত কৰে বৰ্তমান তাত উপস্থিত আছো সতীৰ্থ হীৰকে দেখুৱাইছে এইখিনি সময়ত মাজত দুটা দিন বাকী থকা অৱস্থাত এইসকল অসমী জলপানৰ কৰ্মচাৰী এতিয়া এনেদৰে বিভিন্ন পৰম্পৰাগত জলপান প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে সতীৰ্থ হীৰকে দেখুৱাইছে তিল পিঠা ইফালে এগৰাকী মহিলাই প্ৰস্তুত কৰি আছে আনফালে দেখুৱাব ঢেঁকী তেওঁলোকে পিঠাগুড়ি খুন্দি আছে আনফালে এইবোৰ যদি হীৰকে দেখুৱায় এইবোৰ কড়াইগুড়ি ইতিমধ্যে প্ৰস্তুত হৈ দিছে বা এইবোৰ তিলৰ লাড়ু বা এইফালে দেখিবলৈ পোৱা গৈছে মিঠৈ লাড়ু এইবোৰ এতিয়া ধৰক এনেদৰে অসমী জলপানৰ যি স্বত্বাধিকাৰী দীপক নাথৰ উদ্যোগত তথা কৰ্মচাৰীসকলৰ সহযোগত ইতিমধ্যে প্ৰস্তুত হৈ উঠিছে আৰু আনফালে এই তিলপিঠা হওক বা নাৰিকলৰ লাড়ু বা আমাৰ অসমীয়াৰ পৰম্পৰাগত যি কড়াই গুড়িৰ পৰা আৰম্ভ কৰি সান্দহ বা বিভিন্ন যি পৰম্পৰাগত জলপান আছে সেইবোৰ তেওঁলোকে প্ৰস্তুতি এইখিনি সময়ত ব্যস্ত হৈ দেখিবলৈ পোৱা গৈছে সতীৰ্থ হীৰকে দেখুৱাইছে এগৰাকী মহিলা এইখিনি সময়ত সুন্দৰকৈ তিলপিঠা বনোৱাত ব্যস্ত হৈ দেখিবলৈ পোৱা গৈছে মই তেওঁৰ পৰা কিছু মন্তব্যলৈ চেষ্টা কৰিম বাইদেউ কি ক'ব মানে বিহু সমাগত হয় এই আমি বিহু বুলি তিল পিঠা বনাইছো আৰু কি কি বনাইছো আৰু তিলৰ লাড়ু আৰু মিঠৈ লাড়ু তাৰপিছত আকৌ কাইলৈ পৰা এনে ঢোপ পিঠা বনাম লস্কৰা বনাম কড়াইগুড়ি যিবোৰ আমাৰ পৰম্পৰাগত জলপান সকলোবোৰ হয় বনাম হয় নিশ্চয় ক'ব লাগিব অসমী জলপান ইতিমধ্যে অসমবাসীৰ বাবে এক চিনাকি নাম আনফালে যদি হীৰকে দেখুৱায় দুগৰাকী মহিলাখিনি সময়ত যি পিঠাগুড়ি সেয়া সোনকালে ব্যস্ত হ'ব দেখিবলৈ পোৱা গৈছে যিহেতু বিহু বতৰ মই এগৰাকী বাইদেউ কাষলৈ আহিছো বাইদেউ অকণমান যদি বিহু গুণগুণাই দিয়ে ফুল ফুলিলে বসন্তৰ তুমি জানোমানি বহাগৰ বিহুটো নাপালে কেনেকেনো থাকিব আমি পাতিবই লাগিব আমাৰ অসমীয়া বাহিৰ বহাগ বিহুটো যেতিয়া পাতিবই লাগিব গতিকে আমি আমাৰ সেইখিনি আমি কৰি আছো আৰু যিমান পাৰোঁ আমি চেষ্টা কৰোঁ সফল হওঁ নে নহওঁ নিশ্চয় গতিকে আমাৰ যিহেতু আমাৰ প্ৰতিজন অসমীয়া হেঁপাহৰ ৰঙালী বিহু গতিকে আমি নাপালে কেনেকৈ থাকোঁ এইখিনি সময়ত অসমী জলপানৰ স্বত্বাধিকাৰী দীপক নাথ আছে মই তেওঁৰ মন্তব্য ল'ম এইবাৰ কি কি সোৱাদ দিব নমস্কাৰ এইবাৰ আমাৰ ইণ্ডিজিনিয়াছ যিমানখিনি আমাৰ পিঠা জলপান আছে সান্দহ কড়াই লাড়ুৰ পৰা আদি কৰি সকলোখিনি আমাৰ তাত মানে ইতিমধ্যে উপলব্ধ হৈছে বজাৰলৈ ইতিমধ্যে আমাৰ গৈ আছে ইতিমধ্যে ৰাইজে আমাৰ আপুনি জানেই যে আমাৰ এই প্ৰতিষ্ঠানটো 7 বছৰ পুৰণা 7 বছৰৰ পৰা আমি জলপান উদ্যোগৰ লগত জড়িত আৰু ইতিমধ্যে ৰাইজে সকলো ক্ষেত্ৰত আমাৰ ৰাইজে যি সহযোগিতা দিছে মৰম দিছে মোৰ ভাল লাগিছে আৰু মই ভাবোঁ এইবাৰ ৰঙালী বিহুটো নগাঁৱত ইতিমধ্যে উপলব্ধ হ'ব গুৱাহাটীটো বিপণন ক্ষেত্ৰ থলগিৰি এনে প্ৰতিষ্ঠানবিলাকক আমাৰ সকলো দ্ৰব্য উপলব্ধ হ'ব হয় নিশ্চয় ক'ব লাগিব যিহেতু মাজত প্ৰায় দুটা দিনহে আছে গতিকে এতিয়া সকলোৰে সমান্তৰালকৈ অসমী প্ৰতিষ্ঠানৰ অসমী জলপানৰ যিসকল কৰ্মচাৰী আছে তেওঁলোকে ব্যস্ত হৈ পৰিছে যাতে স্বাস্থ্যসন্মত তথা পৰম্পৰাগত যি অসমীয়া জলপান আছে সেয়া ৰাজ্যবাসীক যোগান দিবলৈ